দেখুৱাইছিলোঁ, এইটো ভুঁইতে সৰুতে জুবিন দাই। এতিয়া আপুনি কওকচোন, জুবিন গাৰ আপোনাৰ কোন হয়? নামৰূপ মোৰ ওচৰ জেগা, মোৰ ওচৰতে ঘৰ এখন আছে বৰহাট। আজি ভাবিছিলোঁ চ নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। তো আজি মই আহিছোঁ, এতিয়া নকওঁ চাগে, আপুনি তাৰ আগত এটা ভিডিঅ' এটা শ্বৰ্ট ভিডিঅ' এটা আছে, ভিডিঅ'টো চাই লওক, তাৰপিছত গম পাব যে মই কাৰ ঘৰলৈ আজি আহিছোঁ। নামৰূপ মোৰ ওচৰ জেগা, মোৰ ওচৰতে ঘৰ এখন আছে বৰহাট। আজি ভাবিছিলোঁ সোমাম বুলি ভাবিছিলোঁ, কিন্তু দেৰি হোৱাৰ কাৰণে গুচি আহিলোঁ। মোৰ এখন পুৰণা ঘৰ আছে, মোৰ এখন ঘৰ জাজিত, এখন বৰহাটত, আৰু তাৰ বাহিৰে কোনো ঘৰ নাই। এতিয়া য'ত ত'ত থাকোঁ, গুৱাহাটীত থাকোঁ বাৰু, সেইটো বেলেগ কথা। চ' আৰু মোৰ খুৰা থাকে ইয়াত, বিজু খুৰা। মই আগতে আহোঁ আৰু আজি আহোঁতে এটা কথা মনত পৰিছে যে এবাৰ মানে 20 বছৰমান আগতে, 20 years back, 20 বছৰ আগতে মই হঠাৎ ঘৰলৈ মনত পৰিলে মই গুচি আহিলোঁ বাছত উঠি। মোক এই ব্ৰিজখনত নমাই দিলে, দিল্লীৰ ঘাট নে কি, 2 ঘণ্টা বাছ চলাগে আৰু। ব্ৰিজ এখন আছে ইয়াত, তাতে বাছে নমাই দিয়ে। তেতিয়া 20 বছৰ আগততো তেতিয়া আৰু গাড়ী ঘোঁৰা ইমান তেনেকৈ ব্যৱস্থা নাছিলে। চ' মই অকলে অকলে খোজকাঢ়ি গৈ মই চকলীয়া পালোঁগৈ, বৰহাট চকলীয়াত, তাত মোৰ পুৰণা ঘৰ। তো ভিডিঅ'টো চালে ঠিকে, আপোনালোকে ঠিকেই ভাবিছে, মই আজি জুবিন দাৰ বৰহাটত যোনখন পুৰণা ঘৰ আছে সেই পুৰণা ঘৰখনলৈ আহিছোঁ। আৰু মোৰ পিছফালে দেখিছে ইয়াতে জুবিন দায়ে সৰুতে খেলিছিলে, তেখেতৰ মাক দেউতাকহঁত ইয়াতে থাকিছিলে। তো এতিয়া মই আপোনাক সেই ঘৰখনৰ যোন কোন কোন আছে আৰু তেখেতসকলক চিনাকি কৰাই দিম, আৰু জুবিন দায়ে কি কি খাই ভাল পাইছিলে, কোন ৰুমত আছিলে, সকলো আপোনালোক দেখুৱাম। তেতিয়াহ'লে ভিডিঅ'টো মূলত চাই থাকক। তো এয়া জুবিন দাহঁতৰ খুৰীয়েকৰ ঘৰখন হয়। তো এইফালে সোমাবলৈ ধুনীয়াকৈ দেখিছে বাঁহ আছে থৈ, তো বাঁহৰ গেটখন এনেকৈ হেৰি কৰি, তাৰপিছত এতিয়া আমি সোমাই আহিছোঁ, মই এতিয়া সোমাই আহিছোঁ। আৰু এয়া এটা ডাঙৰ পুখুৰী এটা আছে ইয়াত, তাৰপিছত এয়া মৌচুমী টেঙাৰ গছ হয়, আৰু এইফালে আম আছে, আম গছ, বাঁহ চব আছে। তাৰপিছত এইফালে মোৰ লগত আহিছে সোণটো, আৰু এয়া হয় জুবিন দাৰ খুৰীয়েক, ঠিক আছে। পুৰণা ঘৰখনৰ কথা কৈছিলে যে এইটোৱে হয় ঘৰটো, আৰু এয়া হয় খুৰী। আৰু মোৰ লগত আহিছে সোণটো। তো খুৰী নমস্কাৰ দেই, ভালনে আপোনাৰ? আছে আৰু ন। তো আপোনাৰ এনেই গুড নেমটো, আপোনাৰ নামটো? চাৰু বৰঠাকুৰ। অ'কে, তো খুৰী আপুনি গম পাইছে যে মই ইয়াত জুবিন দাৰ কাৰণে, একচুৱেলি পুৰণা ঘৰখনৰ কাৰণে আহিছোঁ। মানে ৰিচেণ্টলি নামৰ ওপৰত জুবিন দাই কৈছে মোৰ বহুত পুৰণা ঘৰ এখন আছে বৰহাটত আৰু জাজিত, ঠিক আছে। তো সেই বৰহাটৰ ঘৰতে মোৰ বায়ে ক'লে যে এইখনেই তোমাৰ পুৰণা ঘৰখন। তো এতিয়া ক'ব পাৰিবনে জুবিন গাৰ্গৰ বিষয়ে দুষাৰ এষাৰ আপোনাক প্ৰশ্ন সুধিম। এতিয়া আপুনি কওকচোন, জুবিন গাৰ্গ আপোনাৰ কোন হয়? আপোনাৰ ভতিজা, ঠিক আছে। তো এতিয়া জুবিন মানে জুবিন দাহঁত ইয়াতে সৰুৰ পৰা ডাঙৰ দীঘল হোৱানে? ইয়াতে সৰুৰে পৰা নহয়, তাহাঁতি হেৰিত আছিলেগৈ, মই পাহৰিছোঁ নহয়, জন্ম হৈছিলে হেৰিয়াত, এইফালে কুকুৰাজাৰ ফালে। অ'কে, এতিয়া পাহৰিছোঁ। অঁ একো নাই একো নাই একো নাই একো নাই। আৰু তেখেতৰ মাক দেউতাকহঁত ইয়াত আছিলে চাগে? মাক দেউতা তেনেকৈ তাহাঁতি চাকৰি আৰু বিয়া জুবিনৰ যোৰহাটত আছিলে, যোৰহাটতে বিয়া পাতিলে। আৰু ফালে জুবিন দাই যে কৈছে সেয়াত পুৰণা ঘৰ বুলি কৈছে যে, অঁ তেওঁ আহি থাকে আকৌ, অঁ ইয়াত আহি থাকে ন। তো এতিয়া আৰু এটা কথা সোধো, জুবিন গাৰ্গ ইয়াত কিমান আহিছে? তেওঁ এতিয়া সৰুৰ পৰা, সৰুৰে পৰা কেইবাৰ আহিছে সেইটো মনত নাই। হয়, এই বিয়া বাৰু হোৱাৰ পৰা নামৰূপত প্ৰগ্ৰেম হওঁতে, তেতিয়া সেই বিয়া এই গৈমা বিয়া ন ছোৱালী বুলি তেনেকৈ সোমালেহি, সেই নামৰূপত প্ৰগ্ৰেমত আহি ভাত পানী খাই গৈছে। হয় নেকি? আৰু এনেইতো সেইদিনা ৰিচেণ্টলি জুবিন দাই কৈছে ইয়াত মই কেইবাদিনো থাকি গৈছোঁ বুলি কৈছে। অঁ আগত এই বিয়া নাপাতোতে আছে। হয় নেকি? তো বৰ্মা কওকচোন, জুবিন গাৰ্গৰ মাক দেউতাকহঁত ইয়াত আহিছেনে? আহিছে আহিছে।
ওকে এনে কি ধৰক মনত আছে নে কেতিয়া আহিছিলে সিবলাং মনত না থাকে না এনে ভাত পানী খাইছে বা এনেকুৱা আহিছে নে কিবা ফেষ্টিভেলত আহিছে শ্ৰাদ্ধটো থাকিছে কিমান দিন দিনকে শ্ৰাদ্ধ থাকি গৈছে ওকে ওকে আৰু এনে ক'ব পাৰিবনে জুবিনদাই আপোনাৰ ঘৰত আহি সৰুতে যেতিয়া জুবিনদা সৰুতে আহিছিলে তো আপোনাৰ হাতেদি কি খাইছিলে তাকে কৈছোঁ আকৌ মই আটাক আছিলে ন আটাকে বনাই মেলি দিছে আকৌ বায়েক আছিলে বায়েক খেতিয়ে বনাইছে মোৰ তেতিয়া বনোৱা মেলা সিমানটা হেৰি নাই এনে আইতা হাতেদি কি কি খাই ভাল পাইছিলে আইতা হাতে ভাল পায় আৰু এইবোৰ তেতিয়া দিনত ন সৰু মাছ পায় নহয় এইবোৰ পুখুৰীয়ে চুকে মাছো ধেৰ মাছ ধৰিয়ে ভাত খোৱা হ'ল ন মনটো যাচোন হেৰি চকী উলিয়াই দে সিহঁতক আৰু আৰু এনে মাছ খাই ভাল পাইছিলে আৰু আইতা হাতে দিয়ে তাৰমানে অ'কে আৰু হাঁহ মাংস বা এনেকুৱা হাঁহ মাংস খোৱা হৈছিলে নাই বাৰু পাহৰিলো এনে জুবিন দাতো আপোনাৰ লগত ভাল দোস্তি আছিলে তেতিয়াহ'লে আপুনি ককাই হ'ব আপুনি ককাই হ'ব তাৰমানে তো এতিয়া বাৰু এনে জুবিনদাৰ লগত কেনেকুৱা সম্পৰ্ক আপোনাৰ এতিয়া ভাল ভাল এনে আহিলে লগ কৰে নাই লগ কৰে আৰু ইয়াতে সৰুতে চাগে খেলি খেলা মেলা কৰিছিলে তাৰ লগতে ইয়াতে কি কি খেলি ভাল পাইছিলে জুবিনদাই গলিয়েতো এই পুখুৰীত সাঁতুৰি ভাল পায় সাঁতুৰি ভাল পায় জুবিনদাই সাঁতুৰিছিলে এইটো পুখুৰীত সাঁতুৰিছিলে আম খাই ভাল পায় আম খাই ভাল পায় কিবা হেৰি তো এতিয়া অঁ বৰমা আৰু এটা প্ৰশ্ন দিছোঁ জুবিনদাই ইয়াত আহোঁতে আপোনাৰ কোন ৰুমত আছিলে আগতে তেওঁ আহিছিলে তেতিয়া আমাৰ ঘৰটো বেলেগ আছিলে সেইটো ঘৰ ভাগিলে এতিয়া আকৌ নতুনকৈ বনালে এইটো অঁ মানে কিমান বছৰ আগতে জুবিনদা আছিলে মানে থাকিব আহিছিলে ইয়াত হ'ল দেই বহুত কিমানমান হ'ল বাৰু মানে জুবিনদা যেতিয়া সৰুতে আছিলে সৰুতে ইয়াত আহিছিলে তেতিয়া গান চান নেগায় গায় মানে হেৰি এনেকে হেৰি হোৱা নাই অ'কে পাব্লিচিটি হোৱা নাছিলে এতিয়া মানে ইমান ডাঙৰ হেৰি হোৱা নাছিলে তাৰমানে তো পিছে এতিয়া এতিয়া জুবিনদা যি ইমান ডাঙৰ এজন মানে গায়ক ঠিক আছে ভাল চিনেমাও কৰে তো আপোনাৰ কেনেকুৱা ফিল হয় সেইটো ভালে পাওঁ নিজৰ ল'ৰাই হেৰি কৰিছে নাম উলিয়াইছে আৰু জুবিনদা এতিয়া আপোনালোকক এনে কেতিয়াবা আহিলে এনে সহায় সহায় কৰে নে কিবা ক্ষেত্ৰত হা কৰে কৰে বিয়া পাতি দিছে অঁ জুবিনদাই আপোনাৰ ভণ্টিক মানে বিয়া পাতি দিছে তাৰমানে অ'কে অঁ বিয়া পাতি দিছে জুবিনদাই বিয়া পাতি দিছে অ'কে এতিয়া আপোনালোকে এনে কেতিয়াবা জুবিনদাক লগ কৰিবলৈ গুৱাহাটীত গৈছেনে তালৈ যোৱাটো নহয় মই তাতে আছিলোঁ অঁ অঁ জুবিনদা পাৰ্লাৰতে আছিলে আপুনি খাৰগুলিত আছিলে অ'কে আৰু এনেতো জুবিনদাৰ ঘৰতো খাৰগুলিত মই খাৰগুলিলৈ গৈছোঁ তাৰমানে জুবিনদা মানে ঘৰলৈ যোৱা সাত বছৰ ন পিছে দাদাই কথাখিনি কৈ আছে দাদা নামটোকে সোধা নাই আপোনাৰ নামটো মোৰ নাম মন্তু মন্তু ন মানৱানন্দ বৰঠাকুৰ বৰঠাকুৰ অ'কে আৰু আপোনাৰ দেউতাৰ নামটো দেউতাৰ ঢুকালে কালিমা বৰঠাকুৰ লেট অঁ কি আছিলে নামটো তেখেতৰ কালিমা বৰঠাকুৰ কালিমা বৰঠাকুৰ অ'কে পিছে এতিয়া মই আপোনাক লাষ্ট প্ৰশ্ন এটা সুধিছোঁ এতিয়া ৰিচেণ্টলি জুবিনদাক আপুনি কেতিয়া লগ পাইছিলে বুলি কৈছিলে এতিয়া মানে এইবাৰ যে নামৰূপ অঁ হয় বৰানগৰলৈ আহিছিলে বদম ধুমুহা বতাহ হ'ল নহয় তেতিয়া ইয়াত ভাত পানী খাই গৈছেগৈ গোটেই ৰাস্তাটো বাঁহে চাহে পৰি জংঘল হ'ল মানে কিমান দিনৰ কথা এইটো এইটো
কেতিয়া হৈছিল বা জানতো মনত আছে জানতো কৰি 2020 জুবিনদার এনে কোন জুপা গছত আপনি কলে অল্প আগতে কৈছে যে ইয়াত আপোন লগতে আম খাইছিলে আর পুখুরীটো যোনটো কথা কৈছে সেই পুখুরীটো যোনটো আপোনাৰ ঘৰ সোমাওতে যোনটো পুখুরী এই হেতু পুখুরী গাধিছিলে এইটো পুখুরীতে গাধিছিলে জুবিনদার তাৰপিছত আৰু আম কোন জুপা গছত খাই ভাল পাইছিলে এই জুবা ন এই জুবা তো এই দেখিছে এই জুপা গছৰে ঠিক আম খাই জুবিনদার আগতে খুব ভাল পাইছিলে এই জুপা গছ এজবা কিমান গছ বহুত পুৰণি গছ হৈছে গেজবা ন বহুত পুৰণি গছ হৈছে বা আমজবা তো এ জুবিনদার ইয়াতে আহে প্ৰায়ভাগ মাজে মাজে যেতিয়া প্ৰগ্ৰেম কৰিব আহে নামৰূপত আহিলে ইয়াত ধুনীয়াকৈ জুবিনদার ইয়াত সোমাই যায় আৰু এইবাৰ ৰিচেণ্টলি খালি জুবিনদার সোমাব নহ'লে একো নাই বাৰু তো 2020 আহি গৈছে আৰু সৰু পাতো ইয়াতে জুবিনদার সৰুতে খেলিছে ডাঙৰ হৈছে তাৰপিছত এইটো দেখিছে পুখুৰীটো আপোনাক বহুতে দেখুৱাইছিলোঁ এইটো পুখুৰীতে সৰুতে জুবিনদার গা ধুইছে বোলে এইটো পুখুৰীটো এতিয়া অলপ লেতেৰা হৈ গ'ল বাট আগতে এইটো পুখুৰীতে গা চা ধুইছিলে মাছ ধৰিছিলে ইয়াৰে মাছ মানে এই খুৰী বৰমাৰ ঘৰত আগতে আইতা এগৰাকী আছিলে আইতা এগৰাকী ইয়াৰ মাছ ধৰি ধৰি জুবিনদাক খুৱাইছিলে তো এয়া আপোনালোকৰ স্থাপনা হয় মন্দিৰ হয় গোঁসাই ঘৰ এয়া আৰু এয়া ঘৰটো মই ভিতৰ নদেখাওঁ কাৰণ ভিতৰত এতিয়া কেলে আন্ধাৰ হৈ আছে লাইট যিহেতু নামৰূপত এনেকুৱা লাইট অহা যোৱা কৰি থাকে চ' সেইকাৰণে ইমান দুখাই দেখুৱাই দিছোঁ তো কাৰেণ্টো নাই তো বৰমা আপুনি কওকচোন আমিতো সবেতো আমি জুবিনদার জুবিনদার বুলি কয় হাৰ্টৰ জুবিনদার বুলিয়ে মাতো তা আপোনালোকে এনে জুবিনদাক যিহেতু আপোনাৰ ঘৰৰ মানুহ নিজৰ তেজৰ হয় তো আপোনালোকে জুবিনদাক আজিলে কি বুলি মাতে মানে জুবিনদাক আপুনিও চাগে গল্ডি বুলি মাতে মানে এইটো নাম কোনে দিছিলে একচুৱেলি মানে গল্ডি গাৰ্গ গল্ডি গাৰ্গ এটা গল্ডি মানে এটা মানে সেইটো আপোনালোকে এনে জোকোৱা নাম হিচাপে মাতে নে এটা তাৰ নামেই হয় গল্ডি অ'কে অ'কে ঠিক আছে যোনটো আপুনি পাহৰিব নোৱাৰে নহয় বুজি অঁ কওকচোন সেইটো আহিলে পোনে গাত সাবুটি ল'ব আৰু তেখেতৰ ৱাইফে আপোনাক মৰম কৰে নে কৰে অ'কে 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 তো ঠিক আছে বাৰু যে আপোনালোকে আজি অলপ সময় উলিয়াই কেনে মোৰ যে এইখিনি প্ৰশ্ন আপোনাক ধুনীয়াকৈ সুধিলোঁ আপুনি তাৰ উত্তৰখিনি যে ক'লে তাৰবাবে বহুত বহুত ধন্যবাদ বৰমা আপুনি জুবিনদাক কিবা ক'ব বিচাৰে নেকি জুবিনক কি বিচাৰিম ন তেওঁ আমাৰ ঘৰলৈ আহি থাকিলে ভাল লাগে আৰু এইফালে অহা যোৱা কৰি থাকোঁতে সোমালে ঠিক আছে তেতিয়াহ'লে থেংক ইউ দাদা ধন্যবাদ দেই আপুনি ধুনীয়াকৈ কথাখিনি দিলে আৰু আপুনিও ধুনীয়াকৈ কথাখিনি ক'লে ভাল লাগিলে চ' ফাইনেলি যোনটো এটা মানে ভাল লাগিলে ইয়াত আহি যিহেতু জুবিনদাৰ খুৰীয়েকক লগ পালোঁ তেখেত জুবিনদাৰ লগত সৰুতে যোনজন দাদাই খেলিছিলে জুবিনদাৰতকৈ 3 মাহৰ ডাঙৰ মানে একেলগৰেই হ'ব জুবিনদাৰ নিচিনাকৈ হ'ব তথাপিও 3 মাহৰ ডাঙৰ হয় তো সেই লগ পালোঁ আৰু জুবিনদাৰ আপোনালোকক দেখুৱাই পালোঁ যে পুৰণি ঘৰখনৰ বিষয়ে আৰু পুৰণি ঘৰত কোন কোন আছে খুৰীয়েক আৰু খুৰীয়েকৰ ল'ৰাটো সেই দেখুৱাব পালোঁ আপোনালোক বহুত ভাল লাগিলে আৰু মোৰো ভাল লাগিলে মই যে আপোনালোকক এইখিনি দেখুৱাব পাৰিলোঁ যিহেতু জুবিনদাৰ সেইদিনা ভাল ক'লেই বুলিহে যে নামৰূপত এখন মোৰ চবতে পুৰণি ঘৰ এখন আছে আৰু লগতে জাজিটো মোৰ এখন পুৰণি ঘৰ আছে যিহেতু মই জাজিত যোৱাটো নাই বাৰু যিহেতু মই বৰহাটত আছিলোঁ চ' সেইকাৰণে বৰহাটত আপোনালোকক দেখুৱাব পাৰিলোঁ বহুত ভাল লাগিলে আৰু এই বস্তু দেখুৱাব পাৰিলোঁ যে মোৰ বা আছে বাকো মাতি দিছোঁ হ'বা
তো এয়া মোৰ বা হয় কাজেন বা হয় তো এ বায়ে একচুয়ালি মোক দেখুৱাই দিলে যে জুবিনদাৰ ঘৰখন পুৰণা ঘৰখন ইয়াতে আছে আৰু তুমি ইয়াত ভিডিঅ' এটা বনাব পাৰিবা তো সেইকাৰণে আহিলোঁ আৰু বা কিবা ক'ব নেকি নমস্কাৰ মোৰ নাম দৃষ্টিমণি ডেকা আৰু মোৰো এটা ইউটিউব চেনেল আছে আপোনালোকে চাব মৰম দিব অঁ বাৰ যোনটো এটা চেনেল আছে দৃষ্টিমণি ডেকা মই ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম আপোনালোকে চাব আৰু বাক মই এটা প্ৰশ্ন সোধোঁ আপুনি ইয়াত জুবিনদা অহা আপুনি লগ পাইছে নেকি মই লগ পাইছোঁ কিন্তু মই বিয়াৰ পিছত কেইবাবাৰো তেওঁ আহিছে তেতিয়া মই লগ পোৱা নাই মই যেতিয়া স্কুলত পঢ়ি আছিলোঁ তেতিয়া তেওঁ এবাৰ আহিছিলে তেতিয়া মই লগ পাইছোঁ অ'কে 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 ঠিক আছে ধন্যবাদ দেই আপুনি যে আজি কথাখিনি ক'লে মানে জুবিনদা পুৰণা ঘৰখন আছে বুলি ইয়াত যে ক'লে তো সেয়াই ভাল লাগিলে তো সেয়ে যিমানটো পৰা আপোনাক দেখুৱাব চেষ্টা কৰিলোঁ যে তো যদিহে আপুনি ভিডিঅ'টো চাই ভাল পালে তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকনটো টিংকৈ বজাব নাপাহৰিব তো আজিলৈ ইমানতে এতিয়া মই ভাবি আছোঁ নেক্সট ষ্টেপ মই কৃষ্ণমণি চুতীয়াৰ ঘৰখন দেখুৱাম তো আপকামিং আহি আছে তো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকন টিংকৈ বজাব নাপাহৰিব তো আজিলৈ ইমানতে বাই বাই।